हेलो फ्रेंड्स आज आको नतुन एटा भिडिओ आज आपनालोকৰ লগত आलोचना কৰিম स्टेয়াৰকেছ ৰেইনফৰ্সমেন্ট তাৰ মানে সিৰিৰ ৰড আপোনালোকে কেনেকৈ বান্ধিব লাগে চাওক এটো বহুত জায়গাত মই ভুল দেখিছো বস্তুটো যে ভুল কৰি বান্ধি দিয়া বস্তুটো তো সেই কাৰণে মই আজি ভাবিছো এটো বহুত ইম্পৰ্টেন্ট বস্তু সিৰিৰ তো আজি আপোনালোকে এটো চাই লওক তাৰ পিছত আপোনালোকৰ কাম কৰোতে বহুত সুবিধা হ'ব যাতে আৰু নেক্সট যাতে ভুল নহয় আৰু মিস্ত্ৰী যেতিয়া কাম কৰিব আপোনালোকে সুপাৰভাইজ কৰিব পাৰিব তো বলক আমি ভিডিওটো আৰম্ভ কৰো এটা আপোনালোকে যেতিয়া সিৰি যেটো বান্ধে তেতিয়া এনেকুৱা থাকে নিশ্চয় সিৰিটো এনেকুৱা ইফালে যায় এনেকুৱা থাকে তো এতিয়া এই সিৰিটো বান্ধিব কেনেকৈ ৰড কেটা বান্ধিব কেনেকৈ এটো চাক ইয়াত দুটা প্ৰচিডিউৰ মই দেখাই দিছো এটো এটা হল এটো আপোনাৰ যেটো সিৰি আছে এটো বটম ৰেইনফৰ্সমেন্ট এটো হল মেইন ৰেইনফৰ্সমেন্ট ইয়াত এটো মেইন এটো হল ডিস্ট্রিবিউশন ৰেইনফৰ্সমেন্ট তো এতিয়া কি হ'ব এটো চাওক এটো মেইন ৰেইনফৰ্সমেন্ট খিনি আহিছে সিধা সিধি ইয়াত তলত গুছি গৈছে এটো আহিছে এনেকৈ ইয়াত ইফাল দি এটো এনেকৈ বেন্ড হৈ তলত গুছি গৈছে তো এই প্ৰচিডিউৰটো এটো হল আমাৰ ৰং প্ৰচিডিউৰ এটো এখিনি এনেকৈ আপোনালোকে নকৰিব এটো চাওক এটো এনেকৈ উঠিছে এটো হল এটো বটম তো ইয়াত এটো তলৰ হৈ আছে এটো উঠি গৈ আপোনালোকে এটো ওপৰত গৈ লাগিব এটো এই লেন্ডিংত গৈ আপোনালোকে এটো নাইবা স্ল্যাবত গৈ টপ ৰেইনফৰ্সমেন্ট হৈ যাব আৰু ইয়াত যেটো বটম এই এটো যেটো টপ ৰেইনফৰ্সমেন্ট যেটো আহিব ইয়াত আহি বেন্ড হৈ এটো লেন্ডিংত নাইবা স্ল্যাবত গৈ আপোনাৰ এটো বটম ৰেইনফৰ্সমেন্ট হৈ যাব তো তাৰ পিছত এই এনেকৈ এটা ব্লেক এটা কাট পিছ এটা লগাই দিলে এই জায়গাটো বন্ধ হৈ যাব ইয়াত আপোনালোকে বেছি ভালকৈ গম পাব এটা চাওক এটো তলৰ ৰেইনফৰ্সমেন্টটো গৈছে ইয়াত তলত আছে আৰু এটো ওপৰত গৈ এনেকৈ গৈছে আৰু এটো চাওক এটো যেটো ওপৰত আছে এনেকৈ আহিছে ইয়াত আহি এটো তলত সোমাই গৈছে এই যিখিনি জায়গা ওলালে আপোনালোকৰ এই পজিশনটো যেটো জায়গা ওলালে ইয়াত এনেকৈ ক্ৰসিং হৈ গ'ল জায়গাটো ইয়াত ব্লেক এটা ৰেইনফৰ্সমেন্ট কাট পিছ এটা লগাই এনেকৈ লেপিং দি জয়েন কৰি দিব তেতিয়া এটো হল আসল নিয়ম ইয়াত তো আপোনালোকৰ বিম কেটা থাকে বিম যেটো থাকিব এটো বিম থাকিব ইয়াত এটো হল আপোনালোকৰ মেইন নিয়ম এনেকৈ আপোনালোকে বান্ধিব চাওক ইয়াতো চাওক সেম এটো বটম ৰেইনফৰ্সমেন্ট গৈছে আপোনালোকে কাট পিছ জালি দিওক আৰু ক্ৰেং জালি দিওক যতে যেনেকৈ কৰে কিন্তু এই প্ৰচিডিউৰত আপুনি স্টাৰটো বান্ধিব লাগিব নহলে এটো ফেইলিয়ৰ হোৱা চান্সটো বেছি থাকে ইয়াত যে ক্ৰেক হৈ যায় কেতিয়াবা এটো চান্সটো বেছি থাকে এটা চাওক ইয়াতো চাওক এটো তলৰ ৰেইনফৰ্সমেন্টটো ইফালে গৈছে তাৰমানে তলৰটো এনেকৈ যায় গৈ এটো ওপৰত উঠে এনেকৈ যায় আৰু ইফালে যেটো ওপৰত আহিব এটো এনেকৈ তলত আহিব তলৰ ৰেইনফৰ্সমেন্ট এটো সোমাই যায় এটো তলত আহি ইয়াত গৈ ক্ৰসিং হৈ যায় আৰু তাৰ ওপৰত এটো এনেকৈ কাট পিছ লগাই এটো লগত জয়েন কৰি দিব সেম পজিশনত আছে এটো চাওক ইয়াত যদি আপোনালোকে দেখিলে গম পাব ড্ৰয়িংটোত এক্স্যাক্টলি কেনেকুৱা হৈছে এটা চাওক এই ৰেড কালাৰ যেটো আছে এটো গৈ ওপৰত আপোনালোকৰ এই পজিশনত গৈ ওপৰত উঠি গৈছে এইটো এই ৰেইনফৰ্সমেন্ট কেটা দেখিলে গম পাব একচুয়ালি জালিটো এনেকৈ বান্ধা হয় যাতে আপোনালোকৰ সুবিধা হয় বান্ধাত সেইকাৰণে মই ড্ৰয়িংটো দেখাইছো আপোনালোকক এটা চাওক এই বিমৰ মাজত এই ৰডটো এইটো ৰেড কালাৰ যেটো ৰড আছে দেখাব নিচাকে ভালকৈ মই দেখাই দিও বস্তুটো এই ৰেড কালাৰ যেটো ৰড আছে এটো হল তলৰ ৰেইনফৰ্সমেন্ট আছিল তো ইয়াত এটো ইফালে গৈ এটো চাওক ওপৰত উঠি গৈছে আৰু এই ওপৰটো এটো চাওক তলৰ ৰেইনফৰ্সমেন্ট ওপৰত আৰু ওপৰটো এইখিনি মানত বেন্ড হৈ তলত সোমাই গৈছে এইটো হল আসল নিয়ম আপোনালোকে এটো কাট পিছ জালি মই দেখাইছো ইয়াত মাজৰ পছনত নাই এটো ক্ৰেং নহয় এটো কাট পিছ দুফালে কাট পিছ হিচাপত আছে
তো কেৰেং জালিও বান্ধিব পাৰে কিন্তু এই বিমৰ জইনিং আৰু স্লেব আৰু লেণ্ডিঙৰ স্লেব আৰু ষ্টেয়াৰৰ যিটো জইন আছে জইনত কিন্তু আপোনালোকে এনেকৈ দিব লাগিব এইটো হ'ল প্ৰপাৰ নিয়ম আৰু যিটো আপোনালোকে নৰ্মেলি চাব যেতিয়া স্লেবত বান্ধে বহুত জেগাত মই দেখিছোঁ এইটো ভুলো ধৰিছোঁ এনেকুৱা আহিব এনেকুৱা থাকিলে এনেকুৱা উঠি গ'ল এনেকুৱা উঠি গৈ ওপৰৰ ৰডটো ওপৰতে বেণ্ড কৰি দিয়ে আৰু তলৰ ৰডটো তলফালে বেণ্ড কৰি দিয়ে তেতিয়া এইটো বিম আৰু স্লেবৰ যিটো জইনিং আৰু লেণ্ডিঙৰ যিটো জইনিং এইটো সেনেকুৱা নহয় তাৰমানে এই জেগাটো এনেকুৱাকৈ বেণ্ড হৈ যাব লাগিব বস্তুটো বহুত এইটো বিমৰ লগত কানেকশ্যন হ'ব লাগিব ভালকৈ নহ'লে এইটো ক্ৰেক হোৱাৰ চান্সটো বেছি থাকে এই পজিশ্যনটো এই পজিশ্যন এইটো য'তে হওক আপোনাৰ ফাৰ্ষ্ট ফ্ল'ৰ হওক নাইবা গ্ৰাউণ্ড ফ্ল'ৰ হওক য'তে হওক তাৰ পৰা ষ্টাৰ্ট কৰিব এনেকৈ আহিব এনেকৈ তো বলক এতিয়া প্ৰেক্টিকেলি বস্তুটো আপোনালোকক অলপ দেখাই দিওঁ তাৰপিছত আপোনালোকে ভালকৈ বুজি পাব বস্তুটো তো বলক ছাইডলৈকে গুচি যাওক ইয়াত চাওক আপোনালোকে থিয়ৰিটিকেলি যিমানেই বস্তুটো বুজি পাওক কিন্তু প্ৰেক্টিকেলি বস্তুটো দেখিলে আপোনালোকৰ নলেজটো হ'ব সেইকাৰণে মই ভিডিঅ'টো কৰিছোঁ আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় বুজি পাব আৰু কাম কৰোঁতে সুবিধা হ'ব ইয়াত চাওক এইটো তলৰ পৰা ষ্টাৰ্ট কৰিছোঁ তলৰ এইটো চাওক এটা ৰড তলফালে দি গুচি গৈছে আৰু এটা ওপৰ দি গুচি গৈছে এইটো ভালকৈ চাব ইয়াত চাওক ইয়াত এইটো L/3 হিচাপত আপোনালোকে কাট পিচ দিব পাৰে আৰু এইটো স্পানখিনি হ'ল এটা ৰডৰ পৰা এইটো 5 ইঞ্চিৰ পৰা 4 ইঞ্চি ইয়াত 4 ইঞ্চিত বান্ধা হৈছে আৰু মেইন ৰেইনফৰ্চমেণ্টখিনি 12 mm আছে আৰু ডিষ্ট্ৰিবিউশ্যনখিনি 10 mm আছে এইটো চাওক গোটেই ৰডখিনি ওপৰ তলৰ ৰডখিনি এইখিনি ঠিকে আছে গোটেই আহিছে আৰু ষ্টেপখিনি 11 ইঞ্চি আছে আৰু ৰাইজাৰখিনি এইটোৰ মানে হাইটটো 4 ইঞ্চি আছে বহুত কমফৰ্ট হয় চিৰিটো এইটোত উঠিবলৈ আপোনালোকে এইটো চাওক এইটো টপৰ ৰেইনফৰ্চমেণ্টটো ইয়াত গৈ বটমত তলফাল দি সোমাই গৈছে আৰু তলৰ যিটো ৰড আহিছে এইটো তলৰ ৰেইনফৰ্চমেণ্টটো ইয়াত গৈ বেণ্ড হৈ ওপৰত গুচি গৈছে তো এইটো হ'ল মেইন নিয়ম তাৰপিছত দেখিছে ইয়াত ক্ৰচিং এটা হৈছে ইয়াত এক্সট্ৰা কাট পিচ এটা দিয়া হ'ব দিয়াৰ পিছত এইটো ঢালাই কৰা হ'ব এইটো গোটেই স্লেবটো এনেকুৱাকৈ বান্ধা আছে গোটেই 12 mm আছে আমাৰ মেইন ৰেইনফৰ্চমেণ্ট আৰু ডিষ্ট্ৰিবিউশ্যনখিনি আছে 10 mm গোটেই এইখনৰ ৰাইজাৰখিনি আপোনাৰ 4 ইঞ্চিত আছে আৰু আপোনাৰ যিটো থ্ৰেড যিটো আছে এইটো আপোনাৰ 11 ইঞ্চি আছে বহুত কমফৰ্ট হয় আৰু এনেকৈ আপোনালোকে চিৰিটো বান্ধিব এইটো যাতে কোনো কেতিয়াও যাতে ভুল নকৰে মই বহুত ছাইডত দেখিছোঁ বস্তুটো ভুল হয় ওপৰত যিটো ৰড আহে চিধা ওপৰত উঠাই দিয়ে তলৰ ৰডটো তলফালে সোমাই দিয়ে এনেকুৱা যাতে এইটো নকৰে যদি আপোনালোকে ফাৰ্ষ্ট ফ্ল'ৰত গৈ বিমত যদি পৰে এইটো ছাপ'জ কেণ্টিলিভাৰত যদি পৰে তো বিমৰ মাজেদি সোমাই যাব দুনোফালে এইটো বিমৰ মাজত থাকিব আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকৃত হ'ব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ সো মাচ